হাই হেল্ল' গাইজ নমস্কাৰ আশা কৰোঁ ভালে আছে আপোনালোকে। তো আজি আমি এটা জেগালৈ যাবলৈ ওলাইছোঁ। তো দেখা পাব আপোনালোকে ক'ত যাওঁ। থাম্বনেইল থেকে দেখাই পাইছে হিডেন ৱাটাৰফল। তো বহুতেই দেখা নাই চাগে এইটো। তো বলক আপোনালোকে চাই থাকক ক'ত যাই থাকোঁ। লগৰটো ঘৰত যাই আছোঁ। তো এই লোকৰ ঘৰ, তাক লৈ যাওঁ লগত। মোৰ গাড়ীখন নিনো বাৰু, তাৰখনে লৈ যাওঁ। আৰু নহয় বাপেকৰ গাড়ী এইটো গা আহোৱা এই হিডেন ৱাটাৰফল চাই আহিম। ই এডাল কেকটাছ কা পিন্ধছি ধেত তেৰিকা, কেকটাছে পিন্ধি বোলে সেই হয় পচি যায়। এই আহিম ইমা 10 টকাৰ ভাড়াই 10 টকা ভাড়া দিমা এখন লৈ যাওঁ। কোনখানে এখন মই উঠিম, তই ঠেলাবি নেকি? আধা তই ঠেলাব লাগিব, আধা ঠেলাবি নেকি? দিয়া হ'ব দি যাম যাওঁ। কওক বসন্তি খান নানাবি আজি পিছক লাগে লৈ যাম বাৰু, আপোনালোকক ঘৰত দেখা পাব। তো আজি এখন লৈ যাওঁ। এখনতো বোলে তেল নাই আকৌ চাওঁ বাৰু, এখনক লৈ যাব পাৰোঁ। আৰু তেল নাখাই ন 5 টকামান ভৰাই লাগিব নে? 5 টকা 2 টকা এই তেল ডিপুৰ আগত যাই কিনে ধামান শুনি দিলি হ'ল। 2 টকা দেৰ আনা ঠেলো ইয়াতে বাৰটোত ষ্টাৰ্ট দিবি। তেলো নাই ক'লো কি মই তেতিয়া তেল নাই বুলি সেই নিব লাগিব। অঁ ঠেলো মই উঠিম মই উঠো ৰ দেখা আছোঁ বাৰু আপোনালোকক। তেলটো ভৰাই লওঁ, তাৰপিছত গৈ আছোঁ। এতিয়া আৰু এখিনি আৰু ঠেলে লৈ যাব লাগিব। তাৰপিছত দেখা আছোঁ আপোনালোকক। ফাইনেলি গাইজ আমি তেল ভৰাই গুচি আহিলোঁ। Kaju hima subscriber to log paiju kali aji amar subscriber to log paiju selfie lo ata কোন ফালে কোন যাবি কোথায় না দোকান এখানে নেকি এই ইফালে না পাই নতুন যে উঠি dalam tempat ini foto-foto tuh ini ada highlight
সন্দীপে গম পাইছোঁ কিন্তু তুমি আচলতে বুজি বুজি হয় এয়া লবৰ বাগান পুৰা বহুত এলেকা আছে এটা এই নিজৰা উঠি ক'ত নিওঁ পাহাৰ মাজত যাব লাগে আগত না নগৰত এনেকৈ হাপিন মাৰি হৈছে আৰু কিমান যাব লাগে যাব যাব গম পাইছোঁ এইটো যে এটা নিজৰা হৈছে কৈছিলোঁ এইটো আছে ন মাৰিলে খেলা গাড়ী ফাঁচি গৈছে ইয়াত অঁ বেৰাখন ভাঙি দিলে অকণ নাই ন এতিয়াই পেলালে হয় প্ৰ' ৰাইডাৰ নাই এইবিলাক প্ৰ' ৰাইডাৰৰ লগত হয় আৰু এনেকুৱা পেলাইছোঁ নে ৰাস্তাটো দাদা এই ইয়াতে যে এটা নিজৰা উঠি আগত নে কিমান যাব লাগে আধা কিলোমিটাৰ ন ঠিক আছে দাদা অঁ হয় আমি বাৰু ঠিকেই যাব গৈছোঁ বলকচোন কিমান ঠিক হয় বাৰু দেখা যাব বাইকৰ পৰাই ত' ফাইনেলি আহি পালোঁ আৰু তো দাদাজনে আমাক হেল্প কৰিলে এইখিনি মই তাৰমানে পাহাৰত গৈছিলোঁ আৰু এইটোৱে ৰাস্তা হয় তো এইটোৱে ৰাস্তা হয় সৰু ৰাস্তা গাড়ী চাড়ী আহিব নোৱাৰি আৰু তো আপোনালোকে মাত শুনিছে চাগে
মুছি নেকি সোমবাৰে ফাইনেলি ডেষ্টিনেশ্যন আহি পালোঁ আৰু আমি মোবাইলত সৰু সৰু দেখি দেখোন নিজৰ আগত তো এইটোৱে হৈছে কলি আছে কোনোবা ইয়াত মাস্ক এখন এৰি থৈ গৈছে তো এইটো হৈছে নিজৰটো ঠাণ্ডা হয় পানীটো বহুত পানীটো খাব পাৰি ফ্ৰেছ পানী হয় ওপৰৰ পৰা আহিছে গা ধোৱা হৈ গ'ল তো ৰেডি হ'লো বাৰু যাবৰ কাৰণে অঁ চিকট দি অলপ কটা আছে চেণ্ডেলটো দেখোন আগদে ভাগদে খুলি যাব ভিউ চাওক আপোনালোকে এই ওপৰত আৰু যাৱাৰ ৰাস্তা আছে কিজানি চাওঁ এইটো ওপৰত যোৱা ৰাস্তা নিজৰ ঠাইৰে ওপৰত যোৱা ৰাস্তা কি পাৰোঁ চাই লওঁ কেনেকুৱা হয় অ' মাই গড এইটো ভিউটো আৰু ভাল লাগিছে কি হয়নো এইটো কমেণ্ট কৰি জনাবচোন ভিডিঅ' বনাই আছো নাই তলত গান চান নিবি এনে থাকা থাকবি তলৰ পৰা গা ধুই আহিলো যেতিয়া বৰষুণ চৰষুণ দিয়ে নহয় তেতিয়া পানী বেছি হয় ন পানী ইমান মানত পানীটো থাকে ভয় যায় থাকে এতিয়া পানী নহ'লেও তেওঁ আছে এইখিনি ওপৰত আৰু আছে এনেকুৱা ওপৰত আৰু আছে ওপৰৰ পৰা এই বহুত ওপৰত যাব লাগিব ভিতৰতে নাজিব ধুনীয়া ভাবি বাক্সা গ'লে আৰু পানী খাবা নুমে ইয়াতে যাওঁ বাচ্চা কি হলে কি কৰিম আপোনালোকে কওকচোন মোকো দেখা পালে নাখা বুলি ক'ব চাগে মোক জিৰা মাংস হাফপ্লেট মাংস ন'লো মোৰ তাত তাকে কেমেৰামেনকে মানে কি বচাই দিব মই ভাঙি পেলাইছে দাদা যাওঁ
পাইছে না পাইছোঁ অঁ থেংক ইউ বাইকখনে সেই ঘৰ মানুহ তাত থৈ আহিছোঁ আহিছে আমি ফাৰ্ষ্ট আছিলোঁ তাৰপিছত মানুহবিলাক আহিছে এনেকৈ এইবিলাক বাইক কোনোবা যদি যায় এইটো ৰাস্তা হয় মানটা কাটা ওলাব পাৰি আৰু মানটা কাটা গুৱাহাটী সেইফালে যাব পাৰি আৰু এইটো ৰাস্তা হ'ল মজকামদেৱ ওলাব পাৰি এইটো ভিউ চাওক ভিউ
এইটো ৰাস্তাই টোল গেটৰ মানে আমাৰ বাহিৰতে চাইডে যোনটো টোল গেট আছে ন টোল গেটৰ সেইটো মানে তাৰ আগেদি যাব পাৰে বহুত গাড়ী মানে এইফালে দিয়ে অহা যোৱা কৰে আজিকালি টোল দিব লাগে না তো সেইটো হয়তো মানে কি এইটো ৰাস্তাতে চব ইউজ কৰে আৰু এইটো হ'ল মজা কাৰণে এইটো বাৰু আপোনালোকক বেলেগ দিনা দেখাম বাৰু বেলেগ দিনা বেলেগ ব্লগত দেখা পাব আপোনালোকে এইটো মজা কাম দেৱৰ মেইন গেট হয় এইটো ৰাস্তা হয় আমি আহি পালোঁ ঘৰ ভিডিঅ'টো ভাল লাগিছে যদি লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব চেনেলটো নতুনকৈ আহিছোঁ অলপ সহায় কৰিব আপোনালোকে তো ঠিক আছে বাই নেক্সট ভিডিঅ'ত লগ পাম আপোনালোকক বাৰু